মাইলে আসতেবে কোন মাইলে এখানে আমাৰ এটা বিহু প্ৰেক্টিছ হ'ব ন কিহৰ কাৰণে ভালকে বুজাই দে বুজাই দে একো নহয় এতিয়া শান্তি লাগিছে খোপাটো বান্ধি টাকলি টাকলি লাগিছে কিয় খুলোৱা নাই অ খুলিব একদম মানে নাচি পাই গৈছো আৰু চুটটো এইকেইটা আমাৰ ঢুলীয়া কি হয় গোৱা মানুহ আমি এতিয়া ৰ'দে ৰ'দে গৈ আছো গোটেইকেইজনী এইফালে জাপি লৈ লিচি খাই খাই আড্ডা মাৰি আছো ন আমি ইয়াত চাঙত বহি বহি মজা লাগিছে এই দোকানৰ ফ্ৰণ্টতে মানে এনেকে বাঁহৰ মানে হেৰি বনাই দিলে এনেকে ৰাস্তা কিনাৰত যে কিছুমান দেখেই চাগে তেনেকে বনাই দিলে হা অ বেঞ্চৰ নিচিনাকে বহুত ধুনীয়া লাগিছে বহি এজোপা বাহিৰে বাহিৰে মানে বাহঁতৰ ঘৰলৈ মাতিলে মানে তাহাঁতৰ ঘৰত ভাত খাবৰ কাৰণে মাতিছিলে আৰু এইফালে মা যাবলৈকে ল'লোঁ মানে অহা টাইমডোখৰত নকৰিলোঁ আৰু ভিডিঅ'টো এতিয়া যাবলৈ যাওঁগৈ আৰু ন তেতিয়াহ'লে আমাৰ শকত হাঁহজনী আকৌ কোন কোৱাচোন তুমি কোৱা তুমি আকৌ মোৰ হাঁহজনী মাৰ লগত বজাৰলৈ আহিলোঁ আৰু মানে ষ্টেচন চাৰিআলি বজাৰলৈ আহিছিলোঁ তাৰপিছত ইয়াত মানে নহ'ল বজাৰ মানে মাছটো লোকেল মাছে খাই আইতা আহিছিলে আইতাই লোকেল মাছ খায় সেইটো কাৰণে আমি এতিয়া যাম চেণ্ট্ৰেল মাৰ্কেট আৰু এতিয়া মা আহি থাকে এতিয়া আমি যাওঁ চেণ্ট্ৰেল মাৰ্কেট বজাৰ কৰি লওঁ বজাৰ মানে তেনেকৈ লোকেল মাছ ল'বলৈ আছিলে ক'ত বা এতিয়া পাওঁ চাব লাগিব ভালকৈ ধনিয়া ল'লে মায়ে মাছৰ লগত ধুনীয়াকে বনাব স্মাৰ্ট বজাৰ এখন ওচৰতে আছে বিশালখনো আৰু ঘৰৰ পৰা বেছি ইউজ কৰিলোৱে আৰু বজাৰ কৰিবলৈ আহিছিলোঁ আৰু লগ পালোঁ ভাগ্যশ্ৰী বা আৰু এইফালে আণ্টি মানে মাকটোতো দেখাই আছে মানে ব্লগটো ষ্টাৰ্ট কৰিলোঁ কেতিয়াবা এতিয়া এইবোৰ বজাৰ চজাৰ কৰি লৈছোঁ আৰু টিফিনৰ কাৰণে এইবোৰ কিবাকিবি পাস্তা চাস্তা আৰু ঘৰৰ ওচৰতে যিহেতু সেইকাৰণে বেছি মানে দূৰ নালাগে আৰু বেছি হাৰিও নহয় বস্তু অলপ অলপকৈ লৈ যাব পাৰি আৰু তেতিয়ালৈ বজাৰ কৰি লওঁ তোমালোকে কৰি লোৱা বাই বাই বজাৰ চজাৰ কৰিলোঁ বজাৰ মানে এনেকৈ বেছি বজাৰ কৰা নহয় কাৰণ ঘৰটো ওচৰতে হয় আৰু অলপ অলপকৈ লৈ গৈ থাকোঁ আৰু মানে টিফিন নিবৰ কাৰণে এসপ্তাহমানৰ কাৰণে বজাৰ এইখিনি হৈ যায়গৈ পাঁচটা ল'লোঁ মেগী ল'লোঁ আৰু চিকেন ল'লোঁ আৰু এইফালে
কাইলে ফুড সালাদ বনাই নিম বলে ভাবিছো কারণে মই ক্রিলটো আপেল ক্রিলটো লৈ লম লাগছে।